তেওঁৰ আছে অগণন অনুৰাগী হাজাৰজনৰ হৃদয়ত বাস কৰে তেওঁ দখক দখক জুৰি বলিউড ৰাজ কৰা বাদশাহ শ্বাহৰুখ খানৰ আজি জন্মদিন যাৰ বাবে আজি শ্বাহৰুখ খানক আমি বাছি লৈছো ফেচ অৱ দ্য ডে হিচাপে শ্বাহৰুখ খান নামতে শিহৰণ যাৰ অভিনয়ে ভাৰতীয় চলচ্চিত্ৰ প্ৰেমীৰ মন মুহি আহিছে দখক দখক জুৰি অনুৰাগীৰ হৃদয়ত দখল কৰিছে সুকীয়া স্থান ডাঙৰ পৰ্দাত শ্বাহৰুখে কান্দিলে হেমেকি উঠে অনুৰাগীৰ দুচকু শ্বাহৰুখে দুহাত মেলি ৰোমাঞ্চ কৰিলে আকৌ এবাৰ ভালপোৱাত ডুব যায় চলচ্চিত্ৰ প্ৰেমী প্ৰতিটো চৰিত্ৰই তেওঁ কৰি তোলে জীৱন্ত আজি সেইজন মহাতাৰকাৰ জন্মদিন আজি 57 বছৰ বয়সত ভৰি দিলে কিং খানে শেহতীয়াভাৱে চলচ্চিত্ৰ জগততো তেওঁ সম্পূৰ্ণ কৰিলে 30টাকৈ বছৰ দূৰদৰ্শনৰ জৰিয়তে কেৰিয়াৰ আৰম্ভ কৰা শ্বাহৰুখে দৰ্শকক উপহাৰ দি গ'ল এখনৰ পাছত আন এখন হিট ছবি শ্বাহৰুখৰ 11খন ছবিয়ে 100 কোটিৰো অধিক ধন ব্যৱসায় কৰিছে দিলৱালে দুলহানিয়া লে যায়েংগে কুছ কুছ হোতা হে দেৱদাস সগদে ইণ্ডিয়া ওম শান্তি ওম ৰব নে বনা দি জোড়ি ৰাৱন কভি খুচি কভি গম কালহো না হো আদি ছবিৰ জৰিয়তে দৰ্শকৰ হৃদয়ত তেওঁ দখল কৰিছিল সুকীয়া ঠাই আনহাতে এতিয়া শ্বাহৰুখ ব্যস্ত শেহতীয়া ছবি পাঠানক লৈ জন্মদিনৰ দিনটোত তেওঁৰ বাসগৃহ মন্নতৰ সন্মুখত দেখিবলৈ পোৱা গ'ল পূৰ্বৰ দৰে পৰিৱেশ নিশাৰে পৰা ভিৰ কৰিলে হাজাৰ হাজাৰ অনুৰাগীয়ে এইসকল অনুৰাগীক নিৰাশ নকৰিলে শ্বাহৰুখ খানে জন্মদিনৰ দিনটোত অনুৰাগীক শুভেচ্ছাৰ বাবে কৃতজ্ঞতা জনালে অভিনেতাগৰাকীয়ে প্ৰাগ নিউজৰ তৰফৰ পৰাও শ্বাহৰুখ খানক যাচিলো জন্মদিনৰ শুভেচ্ছা ইয়াৰ লগে লগে প্ৰাগ ফেচ অৱ দ্য ডেৰ পৰা মই ৰিম্পীয়ে বিদায় লৈছো কিন্তু আপোনালোকে অধিক বাতৰিৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল।